আটা লৈ নমস্কাৰ। আপোনালোক সকলোকে আদৰণি জনাইছোঁ এই অনুষ্ঠানটিলৈ। আজি আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমেৰে দেখিবলৈ পাব মাটি আলু আনবক্সিং। মাটি আলু কিদৰে আনবক্স কৰা হয়, যিটো আপোনালোকে হয়তো বজাৰৰ পৰা কিনি খাই পাইছে, কিন্তু হয়তো এই মাটি আলু বিধ আচলতে ক'ত হয়, কেনেকৈ হয়, ক'ৰ পৰা ইয়াক বজাৰলৈ নিয়া হয়, গোটেইখিনি কথা আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে আজি চাব পাব। আপোনালোকে এই ভিডিঅ'টো শেষলৈ চাই থাকক। কিদৰে ক'ত কেনেকৈ সেই মাটি আলুবিধ হয়, এয়া আচলতে মাটি আলু আনবক্সিঙৰ প্ৰথমটো দৃশ্য। আনবক্সিং হৈ আছে, আপোনালোকে দেখি আছে। বিভিন্ন ঔষধি গুণ থকা বুলিও কয় ইয়াক বহুতে। চাইণ্টিফিক ধাৰণাটো বাৰু মই ইমান ভালদৰে নাজানো, হয়তো কিছুমানৰ বাবে উপকাৰী, কিছুমানৰ বাবে অপকাৰী হ'ব পাৰে। কিন্তু বজাৰত উপলব্ধ এইবিধ আলু, মাটি আলু যিটো কোৱা হয়, মাটিৰ তলত হয়, এফুটমান এতিয়ালৈ খান্দা গৈছে, মাটিৰ তলত সোমাই গৈ থাকে। আলুটো সময়ে সময়ে বাঢ়ি গৈ থাকে। আলুটো কেতিয়া তুলিব লাগে? আচলতে এই আলুটো যোন বছৰ ৰোপণ কৰা হয়, মানে আজি ভিডিঅ'টো কৰিছোঁ, যদি আজি 28 তাৰিখ, আজি 28 তাৰিখে ভিডিঅ'টো কৰিছোঁ, 28 তাৰিখ আজি 2019 28 তাৰিখ ডিচেম্বৰ মাহৰ, অহাবাৰ এই আলুটো তুলিব নোৱাৰিব। বীজকৈ যাব 21 ডিচেম্বৰ মাহৰ আজিৰ তাৰিখটোত আপোনালোকে এই আলুটো তুলিব লাগিব, অৰ্থাৎ দুবছৰ সময়সীমা এই আলুটোৰ। তাৰপিছতহে এইটো খোৱাৰ বাবে উপযোগী হয়। যিমান দূৰ মই এই আলুটোৰ বিষয়ে সুধিলোঁ, যিবিলাক মানুহে ইয়াক খাদ্যৰূপে গ্ৰহণ কৰে তেওঁলোকক, তেওঁলোকে এই কথাখিনি মোক জানিবলৈ দিছে। এইটো আলুটো কিমান দীঘল, আলুটোৰ মূৰৰ ভাগটোহে ফুটা হয়, আচলতে তলৰ ভাগটো খোৱাৰ বাবে ব্যৱহাৰ কৰা হয়। যিটো অংশত ধৰা হৈছে সেই অংশটোও পুতিব লাগে, তলৰ ভাগটো খোৱাৰ বাবে ব্যৱহাৰ কৰা হয়। মাটি আলু যিটো সাধাৰণতে এই আলুটো বহুতে হয়তো খাই পোৱাও নাই, যিসকল গাঁৱত বাস কৰে তেওঁলোকে জানে এই আলুটোৰ বিষয়ে। চহৰ অঞ্চলত হয়তো এই আলুটো ক'ত হয়, কেনেকৈ হয়, বহুতেই নাজানে। ধন্যবাদ ভিডিঅ'টো উপভোগ কৰাৰ বাবে।